আছে বন্ধু বান্ধৱীসকল, গুড মৰ্নিং। স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰোঁ আজি ভিডিঅ'টো চাই ভাল পাব। আৰু আজি মই ব্লগটো এতিয়াৰ পৰা আৰম্ভ কৰিলোঁ। এতিয়া খাই আছোঁ চাহ। আৰু চাহৰ সৈতে দিনটো আজি আৰম্ভ কৰিলোঁ আৰু ভাবিলোঁ ব্লগটো আৰম্ভ কৰি থৈ দিওঁ আৰু দিনটোত কি কি কৰোঁ সকলোখিনি দেখুৱাই যাম আপোনালোকক। ভিডিঅ'টো শেষলৈ চাব বুলি আশা ৰাখিলোঁ। ঠিক আছে, তেনেহ'লে এতিয়া চাহ খাই লওঁ। ব্ৰেকফাষ্ট কৰা নাই, ব্ৰেকফাষ্ট এতিয়াহে বনাম আৰু আপোনালোকক পিছত লগ পাই আছোঁ। ভিডিঅ'টো চাই থাকিব। আমাৰ বিধান খোৱা হৈছে না? বিধান মানে কঠীয়া। আমাৰ কঠীয়া পাৰিব বিচাৰে। এইয়া এনেকৈ গাজা অলপো দিছিলে দুদিনমান। আৰু আজি পথাৰত পেলাব, আপোনালোকক দেখাম। এইয়া আৰু এয়া হৈছে শিঙি মাছ। মিষ্টাৰে লৈ আহিলে বজাৰৰ পৰা আৰু এয়া মই কাটি ৰেডি কৰিলোঁ। আৰু এতিয়া আহিলোঁ পাকঘৰত ভাত বনাব। সেয়া মাছখিনি এনেদৰে কাটিছোঁ আৰু ভাজি ল'ম এতিয়া। তাৰপিছত মাছ আজি বনাম। এয়া মান ধনিয়া দেখিছে, মান ধনিয়া আছে। তাৰপিছত পদিনা আৰু মানিমুনি, তাৰপিছত নৰসিংহ, পিঁয়াজ, আদা, নহৰু, এইখিনি মই ৰেডি কৰি ৰাখিছোঁ। আৰু এইফালে হৈছে মাছৰ কণী। আৰু মাছৰ কণীখিনি ভাজি ল'ম। মাছৰ কণী খাই খুবেই ভাল পাওঁ, গতিকে মই এইখিনি গোটেইখিনি ৰেডি কৰি লওঁ, পিছত দেখাই আছোঁ আপোনালোকক। আৰু এয়া মই কেৰাহী এখন গৰম দিছোঁ আৰু এতিয়া প্ৰথমতে মই মাছখিনি ভাজি ল'ম। আৰু এয়া মই মাছ ভাজি আছোঁ। আৰু মাছ ভজা মোৰ হৈ গ'ল। এতিয়া মই এইখিনি নমাই ৰাখিম। আৰু এয়া মই গোটেইখিনি এনেকৈ নমাই ৰাখিলোঁ। আৰু সেই তেলখিনিতে মই মাছৰ কণীখিনিও ভাজি ল'ম। আৰু প্ৰথমতে মই মাছৰ কণীখিনি দি দিছোঁ। আৰু যেতিয়া মাছৰ কণী কেঁচা ভাৱটো যাব তেতিয়াহে মই ইয়াতে পিঁয়াজ দিম। আৰু পিঁয়াজৰ সৈতে আজি মই মাছৰ কণী ভাজিম। আপোনালোকে খাইনে এনেকৈ? কেতিয়াবা বৰাও বনাই খাওঁ। আজি মই এনেকৈ ভাজিয়ে খাম। মাছৰ কণী খাই খুবেই ভাল পাওঁ। আৰু ইয়াতে নৰসিংহৰ পাত, মান ধনিয়া, পদিনা অলপমান এনেকৈ দি দিছোঁ, দিলে ভাল হয় চেণ্টটো খাবলৈ। আৰু এয়া দেখিছে পিঁয়াজখিনি মই পিছতহে দিলোঁ। আৰু এতিয়া এইখিনি ভজা হৈ গ'ল, দেখিছে একদম সোনকালে হৈ যায়। আৰু এইখিনি মই এতিয়া নমাই ৰাখিম। এই ভাজাটো খাব খুবেই টেষ্টি। আপোনালোকে যদি খোৱা নাই এবাৰ বনাই এনেকৈ ভাজি খাবচোন, খুবেই ভাল লাগে। আৰু এয়া দেখিছে সেইখিনি তেলতে মই আৰু অলপমান তেল দি এনেকৈ ইয়াতে মই আঞ্জাখনো বনাম। আৰু বেছি তেল মই ব্যৱহাৰ কৰা নাই, আপোনালোকে দেখিছে। অলপমান তেলতে মই পিঁয়াজখিনি অলপ ৰংচুৱাকৈ ভাজি ল'ম। আৰু এইখিনি ভজা হোৱাত মই এতিয়া ইয়াতে তেজখিনি দি দিছোঁ আৰু এইখিনি অলপমান ভাজি ল'ম। আৰু ইয়াৰ পানী পানী ভাতটো যোৱাকৈ মই অলপমান এনেকৈ হাতেৰে লৰাই লৰাই ভাজি থাকিম। আৰু মই এটা আলু বইল কৰি ৰাখিছিলোঁ আৰু সেই আলুটো মই ইয়াতে দি দিলোঁ। আলু দিব পাৰে নিদিব পাৰে, যিহেতু আলু দিলে ভালো লাগে। আপোনালোকে যদি নিদিয়ে নিদিব পাৰে, কিন্তু মই এনেকৈ বনালে আলু এটা ভাঙি দিওঁ। আৰু ইয়াতে হালধি, নিমখ আৰু কেঁচা জলকীয়াটো মই পিছত দিছোঁ, আপোনালোকে দেখিছে প্ৰথমতে দিব পাহৰি গৈছিলোঁ। আৰু এয়া জিৰা গুড়ি, ধনিয়া গুড়ি এনেকৈ অলপ অলপ দিছোঁ, বেছি মছলা দিয়া নাই বাৰু। আৰু কেতিয়াবা মছলা নিদিয়াকৈও বনাওঁ, আদা নহৰু যিহেতু থাকে। আৰু এনেকৈ অলপমান এইখিনি লৰাই থাকিম। আৰু এয়া দেখিছে মই এইখিনি ভজা হৈ গ'ল। আৰু এতিয়া মই ইয়াতে পানী দিম আৰু এনেকৈ অলপমান পানী দি এনেকৈ হাতেৰে মই লৰাই দিছোঁ।
আৰু এতিয়া মিক্সিৰ জাৰটো খুলি দি দিলোঁ আমি। আৰু দেখিছে আপোনালোকৰ জোখমতে পানীখিনি দি ল'ব। আৰু এই আঞ্জাখন অলপ জোলে বনাব লাগে যিহেতু বহুত উপকাৰী হয়। আৰু এয়া দেখিছে মই পানী অলপ সৰহকৈ দিছোঁ কাৰণ জোল খাই ভাল পায় ল'ৰা ছোৱালী হালে, আৰু দেউতাকেও ভাল পায়, ময়ো ভাল পাওঁ বাৰু। এনেকৈ এয়া দেখিছে অলপ বেছিকৈ জোল বনাইছোঁ, খাই মই ভাল পাওঁ যিহেতু। আৰু এয়া আপোনালোকে যদি নাখায় অলপ কমকৈ দিব। এতিয়া মই ধুনীয়াকৈ উতলিছে দেখিছে আপোনালোকে। এতিয়া মই ইয়াতে মাছখিনি দি দিম। আৰু এয়া মাছখিনি মই ইয়াতে দি দিলোঁ আৰু এনেকৈ লৰাই দি মই এইখিনি ঢাকি ৰাখিম। আৰু মাজে মাজে এনেকৈ হাতাৰে লৰাই দিছোঁ। খুব তৎক্ষণাত হৈ যায় আৰু খাবলৈ খুব টেষ্টি হয়। শিঙি মাছৰ সৈতে এনেকৈ বনাব লাগে। শিঙি মাছ, মাগুৰ মাছ আৰু এনেকৈ নৰসিংহ আৰু ভেদাইলতা, যিহেতু মোৰ ভেদাইলতা নাই সেইবাবে মই নৰসিংহ দিয়ে বনালোঁ। আৰু আপোনালোকে দেখিলে এয়া মই এটা বাটিত ওলাই দেখাই দিছোঁ আপোনালোকক। চাওকচোন কিমান ধুনীয়া হৈছে, খাবলৈ যে খুবেই টেষ্টি। আপোনালোকে যদি বনাই খোৱা নাই এবাৰ এনেকৈ খাব পাৰে, নিশ্চয় ভাল পাব। তেনেহ'লে আজি ভিডিঅ'টো ইয়াতে সামৰোঁ, বেছি দীঘলীয়া নকৰোঁ। ভিডিঅ'টো চাই কেনেবালৈ জনাবলৈ নাপাহৰিব। যদি ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব। আৰু আপুনি যদি মোৰ চেনেলত পোনপ্ৰথমবাৰৰ বাবে ভিজিট কৰিছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে আজিলৈ আহিছোঁ, ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।